হাই ফ্ৰেণ্ডছ, যিহেতু টেট এক্সামৰ যি কুৱেশ্যন পেপাৰ, সেই কুৱেশ্যন পেপাৰ অফিচিয়েলি ছেপাৰ ৱেবছাইটত আপলোড কৰা হৈছে। চ' মই আপোনালোকলৈ সেই আপাৰ প্ৰাইমেৰীৰ যি কুৱেশ্যন এনচাৰ আছিলে মই আপোনালোকলৈ লৈ আহিছোঁ, আপোনালোকে চেক কৰি চাব। কনজাৰ্ভেশ্যন অফ এনাৰ্জিত আপোনালোকে এইটো চালে এইটো গম পাব। 78 কুৱেশ্যনটোৰ এনচাৰটো হৈছে লাইজ'জম, যোনটো এটা মনোমেম্ব্ৰেন অৰ্গেনিল হয়। চ' তাৰ ডাবল মেম্ব্ৰেন এবচেণ্ট থাকে লাইজ'জমত। 78ৰ বিটো হ'ব এনচাৰ। 79টো হৈছে নগ্নবীজী উদ্ভিদৰ ফল নধৰা কাৰণটো কি? এইটো হৈছে তেওঁলোকৰ কোনো গৰ্ভকোষ নাথাকে, মানে তেওঁলোকৰ কি হয় জিমনোস্পাৰ্মৰ মানে কি হয় তেওঁলোকৰ কোনো অভাৰী নাথাকে। চ' অপশ্যনটো হ'ব ডি। উষ্ণতা বৃদ্ধি পালে দোলক এটাৰ পৰ্যায়কালটো হ'ব কি হ'ব বৃদ্ধি পাব, এইটো অপশ্যনটো হ'ব 80 বি। মানে কি হয় আপোনালোকৰ যেতিয়া এইটো আপোনাৰ লেণ্থটো ইনক্ৰিজ হৈ যায়, চ' লেণ্থটো ইনক্ৰিজ হৈ গ'লে কি হৈ যাব পেণ্ডুলামৰ
টাইম পিরিয়ডটো ইনক্রিজ হয়ে যাব, টেম্পারেচার ইনক্রিজ হলে, টেম্পারেচার ইনক্রিজ হলে লেন্থ ইনক্রিজ হয়, সো পেন্ডুলামের টাইম পিরিয়ড ইনক্রিজ হবো, সেইটাই হয় ফর্মুলাটো। সো এটি এনসার হবো বি। এটি মানটো হৈছে জৈবিক নাইট্রোজেন স্থিতিকরণের প্রক্রিয়াত সহায় করা মৌলবিধ হৈছে। এনেতো তাতে নাইট্রোজেনই ইউজ হয়, কিন্তু আর একটা এলিমেন্ট হৈছে, এটো হৈছে মলিবডেনাম, তাতে ভ্যানাডিয়ামও ইউজ হয়, যোনটো বায়োলজিক্যাল নাইট্রোজেন ফিক্সেশন থাকে, তাতে মলিবডেনাম আর ভ্যানাডিয়াম ইউজ হয়। সো অপশন ইয়াতে মলিবডেনাম আছে, সো বি হব। এটি টু নম্বর কোয়েশনটো হৈছে ফোর গ্রামস অফ সোডিয়াম অক্সাইড হ্যাভ বিন ডিজলভ ইন 10 লিটার অফ এ সলুশন, দ্য পিএইচ অফ দ্য সলুশন ইজ, এটো হব এনসার সি, এটি টু এনসারটো হব সি। এটিটি হৈছে ধমনীবোৰক শিৰাৰ পৰা সহজে পৃথক কৰাৰ কৌশল হৈছে সিহঁতৰ দাঁত আৱৰণ। তো আমি জানো যে আৰ্টাৰীৰ ৱালবোৰ ঠিক থাকে, আৰু ভেইনৰ ভেইন যোনবোৰ ভেইন বুলি কওঁ, ভেইনৰ ৱালবোৰ অলপ ইলাষ্টিচিটি ফাইবাৰ থাকে, অলপ থিন হয়, পাতল হয়। সো এটি এনচাৰ হ'ব এ। 84 হৈছে চাবোনৰ বুটবুট এটাৰ ভিতৰলৈ যদি বায়ু ঠেলি দিয়া হয়, ইয়াৰ ভিতৰৰ চাপৰ মান কি হ'ব, হ্ৰাস পাব। If more air is pushed in a soap bubble, the pressure in it decreases. 84 answer হব এটো। কি হয় তেতিয়া, মানে যেতিয়া এয়াৰ ভিতৰলৈ পুছ কৰা হয়, ইয়াৰ চাইজটো হৈ যাব ডাঙৰ। সো চাইজ ডাঙৰ হৈ হ'লে ৰেডিয়াছটো ইনক্ৰিজ হ'ব, আৰু যেতিয়া ৰেডিয়াছ ইনক্ৰিজ হৈ যাব, প্ৰেছাৰটো ডিক্ৰিজ হৈ যাব। সো 84 এনচাৰটো হ'ব এ। 85টো হৈছে কোনো বিশেষ পোষক দ্ৰব্যৰ অভাৱত বাবে গছৰ পাতবোৰ হালধীয়া পৰা প্ৰক্ৰিয়াটো কোৱা হয়। যেতিয়া আমি দেখোঁ যে গছৰ শাক যোনবোৰ পাত থাকে সেইবোৰ হালধীয়া হৈ যায়, সেইটো কিহৰ কাৰণে হয়, ক্লৰ'ছিছ। ৱেলিং অফ প্লেণ্ট লিভছ ডিউ টু ডেফিচিয়েঞ্চি অফ চাৰ্টেন মিনাৰেল ইজ ৰেফাৰড টু এজ ক্লৰ'ছিছ। 85ৰ চি টু। 86 হৈছে সেউজগৃহ গেছ কমি ভূপৃষ্ঠৰ বাতাৱৰণৰ উষ্ণতা বৃদ্ধিৰ বাবে দায়ী, কাৰণ কাৰণটো হৈছে এই গেছবোৰে ভূপৃষ্ঠৰ বিকৃত কৰা অৱলোহিত ৰশ্মি শোষণ কৰি লয়, অপশ্যন বি, যিটো আমাৰ আল্ট্ৰা ইনফ্ৰাৰেড ৰেডিয়েশ্যন থাকে, সেইটো হেৰি কৰি লয়, এবজৰ্ব কৰি লয়, আচ্ছা এবজৰ্বাৰ যোনটো ৰেডিয়েশ্যন হয়। তাৰপিছত 87 কুৱেশ্যনটো হৈছে এটা 220 ভল্ট চিচি উৎসৰ সৰ্বোচ্চ বিভৱ হ'ব, এইটো আমাৰ এটা ফৰ্মুলা আছে, ভিহিকেল টু ৰুট টু ইনটু আৰ এম এছ, মানে ৰুট মেইন ভেলু, পিক ভেলু ইকুৱেল টু ৰুট টু ইনটু ৰুট মেইন ভেলু। চ' আপোনালোকে পিক ভল্টেজটো আপোনালোকে উলিয়াব পাৰিব, এইটো ওলালে আপোনালোকে দেখিব 311 ভল্ট ওলাব ওচৰ চুকে। চ' ইয়াতে দিয়া আছে এবাউট 310, চ' এনচাৰ হ'ব চি, 87 এনচাৰ চি। সো এটিটো হৈছে কোষকেন্দ্ৰ আৱৰ্তন অন্তৰ্ধান হোৱা কোষ বিভাজনৰ পৰ্যায়টো হৈছে প্ৰফেজ, মানে প্ৰফেজ ফেজটোত কি হৈ যায়, যোনটো চেল ডিভিজন হৈ থাকে, সেই চেল ডিভিজনত নিউক্লিয়াৰ মেমব্ৰেইনটো তাৰপৰা আঁতৰি যায়, মানে ডিচএপিয়াৰ হৈ যায়, কেইবাটাও ষ্টেজ থাকে যে সেই প্ৰফেজ ষ্টেজত কি হয়, নিউক্লিয়াৰ মেমব্ৰেইনটো ডিচএপিয়াৰ হৈ যায়। সো 88 কুৱেশ্যন এনচাৰটো হ'ব চি। 89টো হৈছে পানী কঠিনতা সৃষ্টিকাৰী এটা যোগ, যি শিখা পৰীক্ষাত কমলা ৰং দেখুৱায় আৰু চিলভাৰ নাইট্ৰেট দ্ৰৱণৰ লগত বগা অধক্ষেপ উৎপন্ন হয়, যোগটো হৈছে, সেইটো এনচাৰ হ'ব বি, মানে কি হয়, যেতিয়া কম হেৰি আপোনাৰ যোনটো ৰিয়েকশ্যন হয়, তাতে আপোনাৰ ফ্লেম টেষ্ট কেইবাটাও থাকে, বেলেগ বেলেগ টেষ্ট থাকে, আৰু এইটো টেষ্টত য'ত অৰেঞ্জ ৰেড কালাৰ ওলায়, আৰু আপোনাৰ হোৱাইট প্ৰেচিপিটেট যোনটো এজি এনঅ'থ্ৰি চলুচন থাকে, তাতে এইটো হ'ব আপোনাৰ এনচাৰ বি। নাইনটিটো হৈছে বৃত্তাকাৰ কক্ষত থকা পৃথিৱীৰ উপগ্ৰহ এটাৰ পৰ্যায়কাৰ তলত কোনটোৰ ওপৰত নিৰ্ভৰশীল নহয়, এনচাৰটো হ'ব এই অপশ্যন, উপগ্ৰহটোৰ ভৰ। দ্য টাইম পিৰিয়ড অফ এন আৰ্থ ছেটেলাইট ইন চাৰ্কুলাৰ অৰ্বিট ইজ ইণ্ডিপেণ্ডেণ্ট অফ মাছ অফ দ্য ছেটেলাইট। সো সায়েন্সৰ কুৱেশ্যন ইমানেই আছিলে, আপোনালোকে কুৱেশ্যন এনচাৰখিনি চেক কৰি চাব, যদি আৰু মোৰ যিকোনো কুৱেশ্যনত এনচাৰ ভুল হৈছে আপোনালোকে মোক কমেণ্ট বক্সত জনাব পাৰে।
দুই এটা কুৱেশ্যনত মোৰো অলপ কনফিউজন হৈছিলে, চ' মই আপোনালোকক কৈ দিছোঁ। যিটো এটা লৰেঞ্চ ফৰ্চৰ যোনটো কুৱেশ্যন আছিলে সেইটো মোৰ অলপ কনফিউজন হৈ আছে। চ' আপোনালোকে কুৱেশ্যন এনচাৰখিনি চেক কৰি চাব আৰু কিমান মাৰ্কছ পাব কমেণ্ট বক্সত জনাব পাৰে। চ' মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব যাতে মই যি ইংলিছ ছেকশ্যন আছে, মেথ ছেকশ্যন আছে, সেইকেইটাৰো মই এনচাৰ আপোনালোকলৈ লৈ আহোঁ। চ' ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।